আজিৰ এইটো ভিডিঅ'ত আপোনালোকক আছাম টেট ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এল পি ইউ পি টিচাৰ ভেকেঞ্চিৰ বাবে আপোনালোকে কিদৰে আবেদন কৰিব সবিশেষ দেখুৱাই দিম এল পি ইউ পি টিচাৰ ভেকেঞ্চিত আপোনালোকৰ পাঁচ হাজাৰ পঞ্চাছটা পদ খালী হৈছে সেই পদকেইটাৰ বাবে অনলাইন আবেদন কৰিবৰ বাবে আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব কিদৰে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব সবিশেষ আজিৰ এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম পোনপ্ৰথমতে ডেছক্ৰিপশ্যনত দিয়া লিংকটো অ'পেন কৰিওক লিংকটো অ'পেন কৰাৰ পাছত ওপৰতে আপোনালোকে এটা অপশ্যন দেখিলে পাব ক্লিক ফৰ এডভাৰটাইজমেণ্ট সেই অপশ্যনত গৈ পেলাই আপোনালোকে এডভাৰটাইজমেণ্টকেইটা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এইদৰে আহিছে এল পি ইউ পিৰ আপোনাৰ ভেকেঞ্চিৰ এডভাৰটাইজমেণ্টকেইটা আপোনালোকে ইয়াৰ পৰাই এইদৰে চাই ল'ব পাৰিব লিংকটো ডেছক্ৰিপশ্যনত মই দি ৰাখিছোঁ ডাইৰেক্ট এডভাৰটাইজমেণ্ট ডাউনলোড কৰা লিংককেইটাও মই ডেছক্ৰিপশ্যনতে দি ৰাখিছোঁ আপোনালোকে পোনপ্ৰথমতে এডভাৰটাইজমেণ্টকেইটা ডাউনলোড কৰি লওক তাৰ তলতে আপোনালোকে দেখিবলৈ পাইছে ডিক্লেৰেশ্যন ফৰ্ম এ ফ্ৰম লিভিং ছাইড আপোনালোকে দেখিবলৈ পাইছে ডিক্লেৰেশ্যন ফৰ্ম এখন আপোনালোকে ফিল আপ কৰিব লাগিব ডিক্লেৰেশ্যন ফৰ্ম এত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিক্লেশ্যন ফৰ্ম এখন এইদৰে আহি যাব সেই ফৰ্মখন আপোনালোকে প্ৰিণ্ট কৰি ফিল আপ কৰি ল'ব লাগিব তাৰপাছত আপোনালোকে আপলোডো কৰিব লাগিব কিদৰে ফিল আপ কৰিব সেইটোৰ ওপৰতো এটা ভিডিঅ' বনাই থোৱা হৈছে সেইটো যেনিবা এ পি এছ চিৰ ভিডিঅ'ৰ কাৰণে বনোৱা হৈছিলে এইটো আপোনালোকে ছেইম প্ৰচেছতে ফিল আপ কৰিব পাৰিব কেৱল ভাইট নাম্বাৰ সেইখিনি আপোনালোকৰ চেঞ্জ কৰিব লাগিব সেইখিনি মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ তাৰপাছত আপোনালোকৰ এইখন দেখিছে ন'টিছখন আপোনালোকৰ এন আই অ' এছৰ এখন ন'টিছ আছে সেই ন'টিছখনো আপোনালোকে ইয়াৰ পৰাই ডাউনলোড কৰি ল'ব পাৰিব তাৰ এন আৰ এছৰ কেণ্ডিডেটখিনিখিনি আপোনালোকৰ এই টিচাৰ ভেকেঞ্চিসমূহৰ বাবে এলিজিবল নহয় বুলি আপোনালোকৰ এখন ন'টিচ আহিছিলে সেই ন'টিছখনো ডেছক্ৰিপশ্যনতে দি ৰখা হৈছে এই ভেকেঞ্চি ডিটেইলছ ফৰ এডভাৰটাইজমেণ্ট এ বি আপোনাৰ এল পি ইউ পিৰ কোন ডিষ্ট্ৰিক্টত কিমান ভেকেঞ্চি খালী হৈছে গোটেইখিনি আপোনালোকৰ এই এডভাৰটাইজমেণ্টটোতে পাই যাব আপোনালোকে এই এডভাৰটাইজমেণ্টটো চাই আপোনালোকে প্ৰিফাৰেঞ্চখিনি চিলেক্ট কৰিব পাৰিব হাউ টু এপ্লাই অপশ্যনটোত গৈ পেলাই আপোনালোকে কিদৰে এপ্লাই কৰিব ষ্টেপ বাই ষ্টেপ তাতো দেখুৱাই দিয়া হৈছে দেখিছে এইদৰে এইদৰে আপোনালোকে পি ডি এফটো ডাউনলোড কৰি ল'ব পাৰিব ইয়াতো গোটেইখিনি ডিটেইলছত দি দিয়া হৈছে কি কি ডকুমেণ্ট লাগিব কিমান ছাইজত হ'ব লাগিব এই এডভাৰটাইজমেণ্টটো আপোনালোকে চাই ল'ব পাৰে এপ্লাই কৰিবৰ বাবে আপোনালোকে দেখিছে নাম্বাৰ ওৱানত দিয়া আছে ল'ৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী ক্লিক হেৰাৰ অপশ্যনটো আপোনালোকে দেখিবলৈ পাইছে ক্লিক হেৰাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লাই কৰাৰ লিংকটো খোল খাব দেখিছে ল'ৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হৈছিলে জানুৱাৰী দুই তাৰিখৰ পৰা দেখিছে এপ অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হৈছে আপোনালোকৰ জানুৱাৰী দুই তাৰিখৰ পৰা আৰু অনলাইন ৰেজিষ্ট্ৰেন ৰেজিষ্ট্ৰেশ্যন আপোনাৰ শেষ হ'ব ফেব্ৰুৱাৰী দুই তাৰিখলৈকে অৰ্থাৎ আপোনালোকৰ ফেব্ৰুৱাৰী দুই তাৰিখ লাষ্ট ডে'ট দিয়া হৈছে দেখিছে অনলাইন এপ্লাই ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব প্ৰথম প্ৰথম আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব লাগিব তাৰপাছত মোক দেখিছে এইদৰে খোল খাব আপোনালোকৰ প্ৰচিদটো এপ্লাই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব প্ৰচিদটো এপ্লাই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন এইদৰে খোল খাব ইয়াত দিছে এডভাৰটাইজমেণ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী আপোনালোকে দুইটাৰ ভেকেঞ্চিৰ বাবেই আবেদন কৰিব পাৰিব এল পি ইউ পি দুইটাৰ বাবেই আপোনালোকে আবেদন কৰিব পাৰিব মই দেখুৱাই দিছোঁ প্ৰথমতে প'ষ্ট কেটেগৰীটো আপোনালোকে চিলেক্ট কৰিব লাগিব প্ৰথমতে আপোনালোকে কোনটো ভেকেঞ্চিৰ বাবে আবেদন কৰিব ল'ৱাৰ প্ৰাইমেৰী কৰিব নে আপাৰ প্ৰাইমেৰী কৰিব প্ৰথম প্ৰথমতে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব দিছে মই লোৱাৰ প্ৰাইমেৰীটো চিলেক্ট কৰি লৈছোঁ তাৰপাছত এপ্লাই টেট আপোনালোকৰ আছাম টেট নে চেণ্ট্ৰেল টেট সেই অপশ্যনটোত আহি যাব আপোনালোকৰ আছাম টেট যদি হয় আছাম টেট চিলেক্ট কৰিব চেণ্ট্ৰেল টেট হ'লে আপোনালোকে চেণ্ট্ৰেল টেট চিলেক্ট কৰিব ফাৰ্ষ্ট ফাৰ্ষ্ট নেম অফ এপ্লিকেণ্ট এপ্লিকেণ্টৰ আপোনাৰ ফাৰ্ষ্ট নেমটো দিব যদি আপোনাৰ মিডল নেম আছে তেতিয়া আপোনালোকে ছেকেণ্ড অপচনটোত ফিল আপ কৰিব লাগিব ফাৰ্ষ্ট নেমটো প্ৰথমতে ফিলাপ কৰিব ছেকেণ্ড অপচনটো দিয়া হৈছে মিডল নেম এণ্ড লাষ্ট নেম যদি আপোনাৰ মিডল নেম আছে তেনেহ'লে আপোনালোকে ছেকেণ্ড বক্সটোত ফিল আপ কৰিব আৰু লাষ্ট নেমটো আপোনালোকে ছেকেণ্ড বক্সতে ফিল আপ কৰিব এইদৰে ফিল আপ কৰি ল'ব তাৰপাছত এটা মোবাইল নাম্বাৰ আপোনালোকে ফিল আপ কৰিব লাগিব আৰু এটা ইমেইল আইডি ফিল আপ কৰিব লাগিব আপোনাৰ ইমেইল আই ডিটোৱেই ইউজাৰ আই ডি হ'ব সেইবাবে আপোনালোকে ইমেইল আইডিটো ভুল নকৰিব ভালদৰে চাই চিতি ফিল আপ কৰিব এইদৰে আপোনালোকে মোবাইল নাম্বাৰ ফিল আপ কৰিব ইমেইল আইডিটোও ফিল আপ কৰিব তাৰপাছত এটা পাছৱৰ্ড আপোনালোকে ছেট কৰি ল'ব এইট ডিজিটৰ এটা পাছৱৰ্ড ছেট কৰিব লাগিব আপোনাৰ নামটোৰ পাছত ওৱান টু থ্ৰী তেনেকৈ আপুনি পাছৱৰ্ড এটা ছেট কৰি ল'ব পাৰে এইদৰে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন ডাটাখিনি ফিল আপ কৰি ল'ব ইয়াত দেখিছে আপোনালোকে স্মল লেটাৰ কেপিটেল লেটাৰ এটা নাম্বাৰ থাকিব লাগিব আৰু এইট ডিজিটৰ আপোনালোকৰ ফাৰ্ষ্ট পাছপৰ্ডটো হ'ব লাগিব এইখিনি ডাটা ফিল আপ কৰি হোৱাৰ পাছত আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ পাছতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো এইদৰে হৈ যাব দেখিবলৈ পাইছে আপোনালোকৰ কেটেগৰীটো ইয়াত দেখুৱাই আছে তাৰপাছত ইউজাৰ আইডি আপোনালোকে ফিল আপ কৰিব যদি ফিল আপ হৈ নাথাকে পাছৱৰ্ডটো ফিল আপ কৰি দিব তাৰপাছত আপোনালোকে লগ ইন কৰি ল'ব চাই আইডিটো আপোনালোকৰ দেখুৱাই থাকিব ইমেইল আইডি আৰু আপোনাৰ পাছপৰ্ডটো আপোনালোকৰ এইড্ৰেছ শ্ব' কৰিব লগ ইন কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিবলৈ আহি যাব এইদৰে আহিছে আপোনালোকে ত্ৰিছ মিনিটৰ ভিতৰত এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব যদি ত্ৰিছ মিনিটতকৈ অধিক লয় তেতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন লগালগ লগ আউট হৈ যাব আপোনালোকে এইটো কথা মনত ৰাখিব যিমান পাৰে সোনকালে আপোনালোকে ফিল আপ কৰিবলৈ চাব যিসমূহত ৰেট ষ্টাৰ দিয়া আছে সেই সেই সেইসমূহ ফিল আপ কৰাটো আপোনালোকৰ বাবে বাধ্যতামূলক সেইখিনি আপোনালোকে স্কিপ স্কিপ কৰিব নোৱাৰে এতিয়া প্ৰথমতে কেটেগৰীটো আপোনালোকৰ শ্ব' কৰিব ল'ৰাৰ পৰা এমেৰি বুলি যিহেতু আপোনালোকে প্ৰথম প্ৰথম ল'ৰাৰ পৰা এমেৰিটো চিলেক্ট কৰিছিলে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে দেখিছে তাৰপাছত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ডিষ্ট্ৰিক্ট আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কোনখন ডিষ্ট্ৰিক্ট দিব বিচাৰে সেইটো আপোনালোকৰ ইয়াত আহিছে আপোনালোকে চিলেক্ট কৰি ল'ব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আপোনালোকৰ তিনিখিনি ডিষ্ট্ৰিক্ট আপোনালোকৰ চিলেক্ট কৰিবলৈ আহে আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপাছত দেখিছে এপ্লাই ফৰ দ্য প'ষ্ট অফ লোৱাৰ প্ৰাইমেৰী স্কুল পষ্ট নেমটো আপোনালোকৰ ইয়াত শ্ব' কৰিব এইদৰে এচিষ্টেণ্ট টিচাৰ অফ লোৱাৰ প্ৰাইমেৰী স্কুল আপোনালোকৰ দেখিবলৈ পাইছে এইদৰে আপোনালোকৰ শ্ব' কৰিব ইমেইল আইডি ফাৰ্ষ্ট নেম মেডুল নেম এইখিনি আপোনালোকৰ শ্ব' কৰিব তাৰপাছত আপোনালোকে ডেট অফ বাৰ্থটো এইদৰে ফিল আপ কৰি ল'ব ডেট মন্থ ইয়েৰটো আপোনালোকে চিলেক্ট কৰি ল'ব কেলেণ্ডাৰৰ পৰা জেণ্ডাৰটো চিলেক্ট কৰিব মেল ফিমেল অৰ্ডাৰছ দিয়া আছে কেটেগৰীটো আপোনালোকে চিলেক্ট কৰি ল'ব আপোনালোকে কোনটো কাষ্টৰ পৰা বিলং কৰে মই জেনেৰেলটো চিলেক্ট কৰি লৈছোঁ ছাইডত আপোনালোকে ফিল আপ কৰিব লাগিব ফাডাৰ নেম মাডাৰ নেম গাৰ্জেন নেমটোও আপোনালোকে ফিল আপ কৰিব লাগিব যদিও ষ্টাৰ মাৰ্ক নাই আপোনালোকে সেইটোও ফিল আপ কৰিব লাগিব নহ'লে ফৰ্মখন আপোনালোকৰ ছাবমিট নহয় তাৰপাছত এইখিনি আপোনালোকে ফিল আপ কৰি ল'ব আপোনাৰ ডকুমেণ্টত যিদৰে আছে আপোনালোকে ঠিক সেইদৰে ফিল আপ কৰিব তাৰপাছত মেৰিটেল ষ্টেটাছটো আপোনালোকে চিলেক্ট কৰিব মেৰিট আনমেৰিট তাৰপৰা আপোনালোকৰ গাৰ্জেণ্টৰ এটা মোবাইল নাম্বাৰ আপোনালোকে দিব লাগিব আপোনাৰ ফেমিলিৰ কাৰোবাৰ এটা মোবাইল নাম্বাৰ দি দিব এইদৰে দেখিছে এইদৰে আপোনালোকে ফিল আপ কৰি ল'ব এইখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত আপোনালোকে ফিল আপ কৰিব লাগিব এড্ৰেছটো এড্ৰেছৰ ছেকশ্যনটো আপোনালোকে ফিল আপ কৰিবলৈ আহিছে দেখিছে প্ৰথমতে আপোনালোকে লোকেলিটি বা আপোনাৰ কে আৰ অফটো ফিল আপ কৰিব তাৰপাছত ভেজ বা টাউন নেমটো ফিল আপ কৰিব পুলিচ ষ্টেচন নাম দিব ডিষ্ট্ৰিক্টখন আপোনালোকে এইদৰে চিলেক্ট কৰি ল'ব ষ্টেট আছাম চিলেক্ট কৰিব পিনক'ডটো চিলেক্ট কৰিব তাৰপাছত আপোনালোকে দেখিছে ক্লিক দিছ ইফ প্ৰেজেণ্ট এড্ৰেছ এণ্ড পাৰমানেণ্ট এড্ৰেছ আৰ দ্য চেম যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছটো যদি চে'ম হয় তেনেহ'লে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব তাৰপাছত আপোনালোকে জেনেৰেল ডিটেইলছখিনি ফিল আপ কৰিব লাগিব তাৰপিছত আপোনাক সোধা হৈছে ইউ আৰ ইণ্ডিয়ান চিটিজেন আপোনালোকে য়েছ কৰিব তাৰপিছত আপোনালোকে কেতিয়াৰ পৰা আছে সেইটো সোধা হৈছে বাই বাৰ্থ আপোনালোকে সেইটো প্ৰথম অপশ্যনটোৱেই চিলেক্ট কৰি দিব তাৰপিছত ইউ আৰ পাৰমানেণ্ট ৰেচিডেণ্ট ইন আছাম যদি আপুনি আছামৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় য়েছ কৰিব ঠিক আছে এইটো তাৰপিছত যদি আপুনি কিবা স্পৰ্টছ কোটাত যদি আপোনালোক আছে ষ্টেট বা নেশ্যনেল লেভেলত বা ইণ্টাৰনেশ্যনেল লেভেলত আপোনালোকে দিব পাৰে যদি নাই তেনেকুৱা ধৰণৰ কোনো চাৰ্টিফিকেট তেতিয়া আপোনালোকে নৌ ৰাখিব কালচাৰেল এক্টিভিটি যদি আপোনাৰ আছে কিবা ষ্টেট লেভেল বা নেশ্যনেল লেভেলত ই এছ কৰিব যদি নাই আপোনালোকে নৈ ৰাখিব তাৰপিছত এন চি চি চাৰ্টিফিকেটৰ কথাও সোধা হৈছে যদি বি বা চি চাৰ্টিফিকেট আছে আপোনালোকে দিব পাৰে যদি নাই আপোনালোকে ন' অপশ্যনটো চিলেক্ট কৰি দিব ঠিক আছে যদি পি ডব্লিউ ডি কেণ্ডিডেট হয় ই এছ কৰি পেলাই আপোনালোকে ডাটাখিনি ফিল আপ কৰিব লাগিব এই গোটেই ডাটাখিনি ফিল আপ কৰিব লাগিব যদি পি ডব্লিউ ডি কেণ্ডিডেট নহয় তেতিয়া আপোনালোকে ন ৰাখিব তাৰপিছত আহিব আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন ডিটেইলছখিনি প্ৰথম প্ৰথমতে সোধা হৈছে আপোনালোকৰ এছ এছ এল চি ইয়েৰ পাছিং অৰ্থাৎ আপোনালোকে মেট্ৰিক কোন চনত পাছ কৰিছিলে সেইটো সোধা হৈছে আপোনালোকে কেৱল ইয়াত ইয়েৰটোহে ফিল আপ কৰিব লাগিব মেট্ৰিকৰ এছ এছ এল চিৰ আপোনালোকৰ ইয়েৰটো ইয়াত ফিল আপ কৰি ল'ব তাৰপিছত আপোনালোকে সোধা হৈছে ক্লাছ টুৱেলভত আপোনালোকে বেটাৰমেণ্ট একজাম দিছিলে নেকি যদি দিছিলে ইয়েছ কৰি পেলাই ডাটাখিনি ফিল আপ কৰি দিব যদি নাই দিয়ে তেতিয়া আপোনালোকে অপশ্যনটো ন ৰাখিব তাৰপিছত সোধা হৈছে ইউ আৰ চাইন্স বেকগ্ৰাউণ্ড যদি আপুনি ছাইন্স বেকগ্ৰাউণ্ডৰ পৰা হয় ইয়েছ কৰিব যদি নহয় আপোনালোকে ন কৰিব তাৰপিছত আপোনালোকে ক্লাছ টুৱেলভৰ আপোনালোকে ডেটাখিনি ফিল আপ কৰিব লাগিব দেৰিছে ক্লাছ টুৱেলভটো দিয়া হৈছে ৰ'ল নম্বৰ ফিল আপ কৰিব কোন চনত আপুনি পাছ কৰিছে সেইটো ফিলাপ কৰিব ট'টেল মাৰ্ক কিমান আছিলে আপোনালোকে সেইটো ফিল আপ কৰিব যদি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল বৰ্ডৰ হয় তেতিয়া ফাইভ হাণ্ড্ৰেড হ'ব আপোনালোকৰ মাৰ্ক অফ টেন আপুনি কিমান মাৰ্ক পাইছিলে সেইটো ফিল আপ কৰিব পাৰ্চেণ্টেজটো আপোনালোকৰ নিজে নিজে আহি যাব তাৰপিছত আপোনালোকে বৰ্ডটো চিলেক্ট আপোনালোকে ফিল আপ কৰিব আপোনালোকৰ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল নে চি বি এছ ই বৰ্ডৰ হয় আপুনি সেইটো ইয়াত টাইপ কৰি দিব ষ্টেটটো চিলেক্ট কৰিব তাৰপিছত ঠিক তেনেদৰে আছাম টেটৰ কোৱালিফিকেশ্যন ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব লাগিব যদি আপোনালোকে চি টেট হয় তেতিয়া আপোনালোকৰ চি টেটৰ ফিল আপ কৰিব লাগিব আচাম টেটৰ আপোনালোকৰ দিছে এল পি টেট ৰোল নাম্বাৰটো আপোনালোকৰ ফিল আপ কৰিব লাগিছে পাছিং ইয়েৰটো আহিছে ট'টেল মাৰ্ক যিহেতু ওৱান ফিফটি আছিলে ওৱান ফিফটিৰত আপুনি কিমান পালে মাৰ্ক অফ টেনত ফিল আপ কৰি দিব আপোনালোকে ষ্টেটটো তাৰপিছত চিলেক্ট কৰি দিব তাৰপিছত দিয়া আছে আম টেট চাৰ্টিফিকেট নাম্বাৰ যদি আপোনাৰ চাৰ্টিফিকেট নাই তেতিয়াহ'লে মাৰ্কশ্বিটখনত যিটো নাম্বাৰ আছে চিৰিয়েল নাম্বাৰ সেই চিৰিয়েল নাম্বাৰটো আপোনালোকে ইয়াত ফিল আপ কৰি দিব তাৰপাছত লেংগুৱেজ ইন আছাম টেট আপোনালোকৰ সোধা হৈছে লেংগুৱেজ ওৱান আছাম ডেটত কি আছিলে তাৰপাছত লেংগুৱেজ টু আছাম ডেট আপোনালোকৰ সোধা হৈছে এইখিনি আপোনালোকে চিলেক্ট কৰি ল'ব লেংগুৱেজখিনি আহি যাব আছামিছ আছামিছ বেংগলী বড়ো গোটেইখিনি আহি যাব হিন্দী আপোনাৰ কি আছিলে আপুনি সেইটো চিলেক্ট কৰি ল'ব তাৰপাছত অপশ্যনটো দিয়া হৈছে এপ্লাই ইন স্কুল মিডিয়াম আপুনি কোনটো মিডিয়ামৰ স্কুলত আপুনি আবেদন কৰিব খোজে সেইটো সোধা হৈছে ইয়াত আপোনালোকৰ মিডিয়ামখিনি আহি যাব আছামিছ বেংগলী হিন্দী বড়ো গাৰো গোটেইখিনি আহি গৈছে মই আছামিছটো চিলেক্ট কৰি লৈছোঁ আপুনি যোনটো মিডিয়ামত এপ্লাই কৰিব খোজে আপুনি সেই মিডিয়ামটো চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াত দিয়া হৈছে ছ'চ ইউৰ প্ৰফেচনেল কোৱালিফিকেশ্যন আপোনালোকৰ যদি ডি এল এড আছে ডি এল এডটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ইয়াত দেখিছে আপোনালোকে ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন আপোনাৰ ডি এল এডটো ইয়াত আহিছে ডি এল এডটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপৰা ডি এল এডৰ আপোনাৰ ৰোল নাম্বাৰ পাছিং ইয়েৰ ট'টেল মাৰ্ক মাৰ্ক অফ টেন এইখিনি আপোনালোকৰ ফিল আপ কৰি দিবলৈ আহিব এইখিনি আপোনালোকে মাৰ্কশ্বিটখন চাই পেলাই ভালদৰে ফিল আপ কৰি ল'ব মই যিকোনো এটা ফিল আপ কৰি দিছোঁ আপোনালোকৰ ডেমৰ হিচাপে আপোনালোকে শুদ্ধকৈ নিজৰ মাৰ্কশ্বিটখন চাই ফিল আপ কৰিব ভুল নকৰিব তাৰপাছত ইনষ্টিটিউট নেম দিব ইউনিভাৰ্চিটিৰ নেমটো দিব আপুনি কোন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছে বা আপুনি ব'ৰ্ড নেমটো ইউনিভাৰ্চিটি জেগাত ফিল আপ কৰি দিব পাৰে তাৰপিছত ষ্টেটটো ফিল আপ কৰিব এইদৰে আপোনালোকে ডাটাখিনি কোৱালিফিকেশ্যন ডাটাখিনি ফিল আপ কৰি ল'ব তাৰপাছত আহিব আপোনাৰ ছাৰ্ভিচ ডিটেইলছখিনি ফিল আপ কৰি দিবলৈ যদি আপুনি এক্স ছাৰ্ভিচমেন হয় তেতিয়া আপোনালোকে ই এছ দিব পাৰে আৰ্মি নেভি এয়াৰফৰ্চ আহি গৈছে আপোনালোকে যোনটো বেকগ্ৰাউণ্ডৰ হয় আপোনালোকে সেইটো দি দিব পাৰে যদি নহয় তেতিয়া আপোনালোকে ন ৰাখিব তাৰপৰা ইউ আৰ ৱৰ্কিং এজ এ টিচাৰ যদি আপোনালোকে টিচাৰ হিচাপে চাকৰি কৰি আছে তেনেহ'লে আপুনি ৰেগুলাৰনে কণ্টেক্টুৱেল নে কোনটো প'ষ্টৰ কৰি আছে সেইটো চিলেক্ট কৰিব যদি নাই কৰা তেতিয়া ন অপশ্যনটো ৰাখিব তাৰপিছত আপোনালোকে টাৰ্ম এণ্ড কণ্ডিশ্যনকেইটা সেইটো একচেপ্ট কৰিব একচেপ্ট কৰাৰ পাছত আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব ছাবমিট কৰাৰ আগত এবাৰ ভালকৈ আপোনালোকে ফৰ্মখন এবাৰ চাই ল'ব যদি সকলো ঠিকেই আছে তাৰপাছত আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰাৰ পাছত আপোনালোকৰ ডকুমেণ্ট আপলোড কৰাৰ বেচটো আহি যাব দেখিছে প্ৰথম প্ৰথম আপোনালোকে পাছপৰ্ট চাইজ ফটোখন আপলোড কৰিব লাগিব আৰু ছাইজটো হৈছে ফাইভ হাণ্ড্ৰেড কে বি ভিতৰত হ'ব লাগিব আপোনাৰ ফটোগ্ৰাফখন জে পি জি পি এন জে পি জি ফৰ্মেটত আপোনালোকে আপলোড কৰিব লাগিব তাৰপাছত চিগনেচাৰটো আপলোড কৰিব লাগিব ফা পঞ্চাছ কে বিৰ ভিতৰত আপোনাৰ ফাইভ হাণ্ড্ৰেড নহয় আপোনাৰ ফটো ৰচিঙনেচাৰ আপোনাৰ ফিফটি কে বিৰ ভিতৰত হ'ব লাগিব আৰু জে পি জি ফৰ্মেটত বাকী ডকুমেণ্টখিনি আপোনালোকে পি ডি এফ আকাৰে আপলোড কৰিব লাগিব প্ৰথমতে আপোনালোকৰ মিটিঙৰ যিটো এইচ এছ এল চি এডমিট কাৰ্ড সেইটো আপলোড কৰিব লাগিব তাৰপাছত আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী চাৰ্টিফিকেট মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব দেখিছে আপোনালোকৰ এইচ এছ এছ এল চি মানে আপোনাৰ যিখন হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট সেইখন আপোনালোকে পি ডি এফ আকাৰে আপলোড কৰিব লাগিব আৰু ছাইজটো দিয়া হৈছে ফ'ৰ হাণ্ড্ৰেড কে বি এডমিটৰ ছাইজটো দিয়া হৈছে আপোনাৰ থ্ৰী হাণ্ড্ৰেড কে বি চাইজখিনি আপোনালোকে চাই ল'ব তাৰপিছত আপোনালোকৰ হাই ছেকেণ্ডেৰী চাৰ্টিফিকেট আপলোড কৰিব লাগিব দেখিছে আপোনালোকে তাৰপাছত দিয়া আছে আপোনালোকৰ আছাম টেট মাৰ্কশ্বিট চাৰ্টিফিকেট আপলোড কৰিব লাগিব যদি আছাম টেটৰ মাৰ্কশ্বিট আছে আপোনাৰ চাৰ্টিফিকেট নাই তেতিয়া চাৰ্টিফিকেটৰ জেগাটো আপুনি মাৰ্কশ্বিটখন আপলোড কৰি দিব পাৰে তাৰপাছত আপোনালোকে দেখিছে ডি এল এডৰ আপোনাৰ মাৰ্কশ্বীট চাৰ্টিফিকেট আপলোড কৰিব লাগিব পাৰ্মানেণ্ট ৰেচিডেণ্ট হিচাপে আপোনালোকে পি আৰ চি ভোটাৰ কাৰ্ড এইখিনি আপোনালোকে আপলোড কৰিব পাৰে এই ডকুমেণ্টখিনি আপোনালোকে আপলোড কৰি ল'ব এই ডকুমেণ্টখিনি আপলোড কৰি দিয়াৰ পাছত আপোনালোকে যেতিয়া ছাবমিট অপশ্যনটোত ক্লিক কৰিব ছাবমিট অপশ্যন ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ফৰ্মখন এবাৰ প্ৰিভিউ কৰিবলৈ আহিব সম্পূৰ্ণ ফৰ্মখন আপোনাৰ প্ৰিভিউ কৰিবলৈ আহিব যদি সকলো ঠিকেই থাকে তেতিয়া যদি আপুনি ছাবমিট কৰি দিয়ে ছাবমিট কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো এপ্লিকেশ্যন ৰিচিপ্ট এপ্লিকেশ্যন ৰিচিপ্টটো জেনেৰেট হৈ যাব এইদৰে দেখিছে আপোনালোকে ইউ হেভ কমপ্লিট ইয়ৰ অনলাইন এপ্লিকেশ্যন ছাকচেছফুলি আপোনালোকৰ এইদৰে শ্ব' কৰিব যেতিয়া আপোনাৰ কমপ্লিট হৈ যাব তাৰপাছত আপোনালোকে দেখিছে প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্ম অপশ্যনটোত ক্লিক কৰি পেলাই আপোনালোকে সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন প্ৰিণ্ট কৰি ৰাখিব পাৰে মই দেখুৱাই দিছোঁ আপোনালোকে কিদৰে কৰিব দেখিছে আপোনালোকৰ প্ৰিণ্ট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখন এইদৰে আপোনালোকৰ প্ৰিণ্ট হৈ যাব লাষ্টত আপোনালোকে প্ৰিণ্ট অপশ্যন পাব প্ৰিণ্ট অপশ্যনটোত ক্লিক কৰি আপোনালোকে প্ৰি ডি এফ আকাৰে নিজৰ লেপটপ বা মোবাইলত ছেভ কৰি ৰাখিব পাৰে এইদৰেই অধিক সহজতে আপোনালোকে এল পি ইউ পি টিউচাৰ ভেকেঞ্চিৰ বাবে অনলাইনযোগে আবেদন কৰিব পাৰিব যদি কিবা অসুবিধা পায় তেতিয়া আপোনালোকে কমেণ্ট কৰি জনাব পাৰে